প্রতি ইউনিট বিদ্যুতৰ 30 পয়সা কৈ মূল্য বৃদ্ধি কৰাৰ পিছত স্বাভাৱিকতে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে ৰাজ্যৰ বিভিন্ন ৰাজনৈতিক দলে প্ৰতিটো ৰাজনৈতিক দলে ইয়াৰ বাবে চৰকাৰক সমালোচনা কৰিছে মূলতঃ বিশেষভাৱে সমালোচনা কৰিছে কংগ্ৰেছ কংগ্ৰেছে দাবী কৰে কংগ্ৰেছ শাসিত ৰাজ্যত বিদ্যুৎ নিৰীখ হ্ৰাস কৰিবলৈ বিভিন্ন ব্যৱস্থা হাতত লোৱা হৈছে ৰাজস্থান কৰ্ণাটকত কি হৈছে কংগ্ৰেছ শাসিত ৰাজ্যত বিদ্যুতৰ নিৰীখ ৰেহাই দিয়া হৈছে ৰাজস্থানত 100 ইউনিট পৰ্যন্ত ৰেহাই কৰ্ণাটকত 200 ইউনিট পৰ্যন্ত ৰেহাই যে আজি যিটো সময়ত আজি ৰাজস্থান গভৰ্ণমেণ্টে আজি কৰ্ণাটক গভৰ্ণমেণ্টে আজি দিল্লী গভৰ্ণমেণ্টে 200 ইউনিট 100 ইউনিটকৈ বিদ্যুৎ ফ্ৰী দি আছে আমাৰ গভৰ্ণমেণ্টে ফ্ৰী দিয়াটো বাদ দিয়ক প্ৰতি মাহৰ অন্তৰে অন্তৰে আজি 50 পইচা আজি 40 পইচা আজি 70 পইচাকৈ বিদ্যুৎ মাচুল বৃদ্ধি হৈ আছে ইয়াৰ লগে লগে প্ৰশ্ন হয় অসমত আচলতে বিদ্যুৎ নিৰীখ কাৰোবাক ৰেহাই দিয়া হৈছে নেকি অসমতো অৰুণোদয় আঁচনিৰ অধীনত বিদ্যুৎ ৰেহাই 27 লাখ হিতাধিকাৰীক বিদ্যুৎ নিৰীখৰ নামত 250 টকাকৈ প্ৰদান এতিয়াৰ পৰা অৰুণোদয় আঁচনিৰ ধনৰ মূল্য হ'ব 1400 টকা আৰু যোৱা মাহত 25 পইচা দাম কমিছে এই মাহত 30 পইচা বাঢ়িছে 5 পইচাৰহে পাৰ্থক্য তাৰ কাৰণে আপোনালোকে মই নিজকে কালিৰ পৰা গা চিকুটি আছোঁ যে ইমান ডাঙৰ অপৰাধ কৰিলোঁ নে তাৰ উপৰিও অৰুণোদয় পোৱা 20 লাখ ফেমিলিক আমি যোৱা বছৰ 250 টকা দিছোঁ যাতে তেওঁলোকে বিদ্যুতৰ মাচুল দিব নালাগে সেই কথাবিলাকতো আপোনালোকে নকয় যে আজি অৰুণোদয় পোৱা ফেমিলিয়ে যে 250 টকা পাই আছে 30 পইচা বঢ়োৱা হৈছে 250 টকা দিয়া হৈছে আৰু এই মাহত গৈ পেলাই কিমান পাব 1400 টকালৈকে পাব অৰুণোদয় পোৱা মানুহ কিমান বাঢ়িব 27 লাখ গতিকে এই পজিটিভ কথাবিলাকো অলপ অলপ প্ৰচাৰ কৰি থাকিব লাগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে প্ৰতি ইউনিটত প্ৰায় 30 পইচাৰে মূল্য বৃদ্ধি হৈছে লগে লগে ইয়াৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৰকিবুল হুছেইন এই উৎকট গৰম এই গৰমে আমাৰ সকলো শ্ৰেণী মানুহক চুই গৈছে এই সময়খিনিত আকৌ এনেধৰণৰ বিল আহিছে গাঁৱৰ মানুহে গুৱাহাটীত বহি থাকিলে বহুতা গম পোৱা নাযায় 500 টকাৰ ঠাইত আপোনাৰ যেনে 500 টকা দিছিল 3000-4000 টকা আহিছে কিন্তু মোৰ যদি মোৰ আজি ভুল যেন লাগিছে কাৰণ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে অকল 30 পইচাহে বাঢ়িছে মানে মানুহক কেনেকৈ ধৰণেৰে আপোনাৰ মানে আবহাৱা দিছে সেই কথাখিনি ক'ব বিচাৰিছোঁ যে 500 টকা যাৰ আছিলে তাৰমানে 530 পইচা আহিছে নেকি 500 টকা 30 পইচা তেওঁ কৈছে যে 30 পইচাহে বাঢ়িছে ইউনিটটো কোৱা নাই এতিয়া মানুহেতো ভাবিছে 30 পইচাটো বাঢ়িছেতো ইমান আমি আপত্তি কৰিবলগীয়া নাই কৈ 30 পইচাহে বাঢ়িছে বুলি কৈছে তাৰমানে 500 টকা য'ত আছিলে তাত আজি 3000 টকা হৈছে মানুহৰ হাহাকাৰ সৃষ্টি হৈছে এতিয়া প্ৰশ্ন হয় কংগ্ৰেছে দাবী কৰাৰ দৰে ৰাজস্থান অথবা কৰ্ণাটকত বিদ্যুতৰ নিৰীখ হ্ৰাস কৰা হৈছে নেকি কৰ্ণাটক বা ৰাজস্থানৰ নাগৰিকে অসমতকৈ কম মূল্যত বিদ্যুতৰ নিৰীখ প্ৰদান কৰে নেকি ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল বিদ্যুৎ ৰেহাই কিন্তু 4 বছৰ পৰ্যন্ত এই নীতি কাৰ্যকৰী কৰা নাছিল চলিত মাহৰ পৰা এই নীতি কাৰ্যকৰী কৰা হৈছে প্ৰতি 100 ইউনিট বিদ্যুৎ বিনামূলীয়াকৈ দিয়া হৈছে কৰ্ণাটকৰ নিৰ্বাচনৰ সফলতাৰ পিছত হঠাৎ ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে এই ঘোষণা কৰিছে কৰ্ণাটকৰ বিদ্যুৎ নিৰীখ হঠাৎ বৃদ্ধি হৈছে সোমবাৰে কৰ্ণাটকত বিদ্যুতৰ নিৰীখ প্ৰতি ইউনিটত 2.79 টকাকৈ বৃদ্ধি কৰা হয় কিন্তু অৰ্থাৎ অসমৰ তুলনাত কংগ্ৰেছ শাসিত কৰ্ণাটকত বৃহৎ হাৰত বিদ্যুৎ নিৰীখ বৃদ্ধি কৰা হৈছে অৱশ্যে 200 ইউনিট পৰ্যন্ত বিদ্যুৎ বিনামূলীয়াকৈ দিয়া হ'ব 200 ইউনিটৰ অধিক বিদ্যুৎ ক্ৰয় কৰিলেই প্ৰতি ইউনিটত 2.79 টকাকৈ অধিক ধন দিব লাগিব কৰ্ণাটক চৰকাৰে এই সিদ্ধান্তৰ বিৰুদ্ধে ইতিমধ্যে বিভিন্ন সংগঠনে প্ৰতিবাদ কৰিছে বিশেষকৈ ক্ষুদ্ৰ উদ্যোগীসকল ইয়াৰ ফলত ক্ষতিগ্ৰস্ত হ'ব বুলি কোৱা হৈছে ব্যুৰো ৰিপৰ্ট এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা